হাতশিঙিমাৰীৰ খাৰুৱা বান্ধাত চাঞ্চল্যকৰ ঘটনা পাহান পিতৃৰ প্ৰহাৰত মৃত্যু হ'ল এটি চাৰি মহিয়া সন্তানৰ স্বামী স্ত্ৰীৰ মাজৰ কাজিয়াৰ পৰিণতিতে সন্তানক হত্যা কৰিলে পিতৃয়ে এই ঘটনাৰ পাছতে পলাতক পিতৃ আব্দুল বাছিৰ শেখ ঘটনাস্থলীত দণ্ডাধীশ আৰু আৰক্ষীৰ দল উপস্থিত হৈছে শিশু হত্যা সন্দৰ্ভত আৰক্ষী আৰম্ভ কৰিছে তদন্ত পুনৰ মানৱতাক ভুলুঞ্চিত কৰা ঘটনাই জোকাৰিছে হাতশিঙিমাৰীৰ খাৰুৱা বান্ধাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা বাহান পিতৃৰ প্ৰহাৰত প্ৰাণ গ'ল এটি চাৰি মহিয়া কণমানি সন্তানৰ স্বামী স্ত্ৰীৰ মাজত কাজিয়া হৈছিল এই কাজিয়াৰ পৰিণতিতে সন্তানক হত্যা কৰিলে পিতৃয়ে ঘটনাৰ পাছতেই পুত্ৰ সন্তান পিতৃ আব্দুল বাছিৰ শেখ পলাতক হৈ আছে ঘটনাস্থলীত দণ্ডাধীশ আৰু আৰক্ষীৰ দল উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত অধিক খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক শ্বাহজাহান আলীৰ সৈতে শ্বাহজাহান পুনৰ এক মানৱতাক ভুলুঞ্চিত কৰা ঘটনা এইবাৰ পিতৃৰ হাতত প্ৰাণ গ'ল চাৰি মহিয়া সন্তানৰ হয় জয়ন্ত নেতৃত্ব ক'ব লাগিব দক্ষিণ মানকাছ জিলা খাৰুৱা বান্ধা যি আৰক্ষী চকী আৰক্ষী চকীৰ অন্তৰ্গত যোৱা প্ৰায় দহটা বজাত কিন্তু পিতৃ পোহাৰ পিতৃ চাৰি মহিয়া শিশু কিন্তু ৰুমি খাতুনৰ মৃত্যু হয় ঘটনা সংঘটিত কৰি ঘৰৰ পৰা পলায়ন কৰিছে পিতৃ আব্দুল বাছিৰ শেখ ইতিমধ্যে জিলা দণ্ডাধীশ খাৰুৱাবান্ধা আৰক্ষী চকী যি আৰক্ষী চকী আছে মৃত্যু হোৱা শিশুটো কৰি ধুবুৰী চিকিৎসালয়ত মনোনীত পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে স্বামী স্ত্ৰী দুয়োৰে মাজত কাজিয়াৰ সূত্ৰপাত হয় এনে ঘটনা অনুষ্ঠিত হৈছে বুলি জানিব পৰা গৈছে প্ৰায় ৰাতি সাতটামান বজাতে কিন্তু স্বামী আৰু স্ত্ৰীৰ মাজত যি কাজিয়া এই কাজিয়া সূত্ৰপাত হৈ কিন্তু সেই কাজিয়া লাহে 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 ডাঙৰ হোৱাৰ পিছত কিন্তু প্ৰায় দহটামান বজাতে কিন্তু স্ত্ৰীক পোহাৰ কৰোতে কিন্তু নিজৰ স্ত্ৰীৰ কোলাত শিশুটো আছিলে এই শিশুটোক কোবত কিন্তু হত্যাকাৰী পিতৃৰ বিৰুদ্ধে অভিযান কত কেনেদৰে চলোৱা হৈছে পলাতক হৈ আছে যিহেতু হয় এতিয়ালৈকে অভিযান চলা নাই আমি জানিব পৰা মতে ৰাতি পলোৱাৰ পিছত এতিয়ালৈকে আমি খবৰ যিমানখিনি পাইছো কালি অলপ বিচাৰিছিলে পুলিচ কিন্তু এতিয়ালৈকে বিচৰাৰ পিছত এতিয়ালৈকে ঠিক তেনেকুৱাই আছে জয়ন্ত শ্বাহজাহান ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু পাৰিবাৰিক কণ্ডলৰ পৰিণতিত এই হত্যাকাণ্ডৰ দৰে ঘটনা সংঘটিত হ'ল চাৰি মহিয়া সন্তানক কেনেদৰে এজন পিতৃয়ে হত্যা কৰিব পাৰে কত গ'ল মানৱতা এই প্ৰশ্ন আকৌ এবাৰ উত্থাপিত হৈছে